দুলিয়াজানত বাংলা ভাষী অসমীয়া সমাজৰ অৱস্থান ধৰ্মঘট নাগৰিকত্ব সংশোধনী আইন বিল 2016 বিৰোধিতা কৰি বৃহস্পতিবাৰে অৱস্থান ধৰ্মঘটত বহিবলৈ ওলাই আহিল তৈলনগৰী দুলিয়াজানত বসবাস কৰা বাংলা ভাষী লোকসকল। উদ্দেশ্য সকলোৰে এটাই, জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী বিল আইন 2016 কোনো কাৰণতে মানি নলৈ বাংলা ভাষী সমাজে। আজি 31 জানুৱাৰী 2019 আমি দুলিয়াজান আনন্দপাৰাৰ গগৈ মাটি উৎসৱ ধৰ্মঘট পালন কৰিছোঁ। নাগৰিকত্ব সংশোধনৰ বিধায়ক প্ৰতিবাদত দুলিয়াজান বাংলা ভাষী আৰু অসমীয়াৰ মাজত উদ্যোগত অৱস্থান প্ৰতিবাদ আমি 2016 বাতিল কৰাৰ কাৰণে আমি প্ৰতিবাদ কৰিছোঁ। আৰু বাঙালী সমাজ লৈ কিনে অসমীয়া সমাজত যি মতভিত্ত আমাৰ উদ্ঘাটন কৰি আছে, সেইটো কাৰণে আমি আজি ধৰ্মঘট পালন কৰি আছোঁ। ডেস্ক ৰিপৰ্ট, পাব্লিক নিউজ টাইম।